ডিব্ৰুগড়ৰ বাগিচাত প্ৰকাণ্ড নাহৰ পুতিকি পিঞ্জৰাবদ্ধ হৈছে। নীলমণি চাহ বাগিচাত দীৰ্ঘদিনে চলাইছিল ত্ৰাস। খোৱাং আঞ্চলিক বন বিভাগে পাতিছিল পিঞ্জৰা। পুৱা বন বিভাগৰ পিঞ্জৰাত বন্দী হয় নাহৰ পুতুকীটো। আমি পুনৰবাৰ জনাইছোঁ, ডিব্ৰুগড়ৰ বাগিচাত প্ৰকাণ্ড নাহৰ পুতুকি পিঞ্জৰাবদ্ধ হৈছে। নীলমণি চাহ বাগিচাত দীৰ্ঘদিনে চলাই আহিছিল এই নাহৰ পুতুকীটোৱে ত্ৰাস। খোৱাং আঞ্চলিক বন বিভাগে পাতিছিল পিঞ্জৰা আৰু পুৱা বন বিভাগৰ পিঞ্জৰাটোত বন্দী হয় নাহৰ পুতুকীটো।